এই নতুন বছৰ অহাৰ লগে লগে আপোনাৰ নতুন বছৰক ঠিক আগচোৱাত পিকনিক যথেষ্ট আৰম্ভ হয় আমাৰ অসমত, আৰু ভোগালী বিহুৰলৈকে এই পিৰিয়ডটোত আমাৰ মানুহে অকণমান যিহেতু আনন্দমুখ উৎসৱ পালন কৰি থাকে, সেই সময়ছোৱাত মৃত্যুৰ সংখ্যা বাঢ়ে, বিশেষকৈ এক্সিডেণ্টৰ ফলস্বৰূপে। এক্সিডেণ্টৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ আমি যোৱা 10-15 দিনৰ পৰা অসম পুলিচে কৈ আছোঁ আমাৰ মানুহখিনিক, আৰু যোৱাকালি মাননীয় অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই এটা ৰিভিউ কৰে। এই ৰিভিউত ওলাইছে যে 2021 চনত 7,370 এক্সিডেণ্টৰ কেছ হৈছিলে আৰু 2022 চনত এতিয়ালৈকে 6,308 কেছ হৈছে। ফেটালিটি মৃত্যু হৈছে এক্সিডেণ্টত 3,091 সংখ্যক আমাৰ লোকৰ মৃত্যু হৈছে 2021 চনত, আৰু 2022 চনত 2,891 জন। কিছু সংখ্যক কমিছে 2022 চনত, কিন্তু এই কমাটো কোনো ভাল লাগিবলগীয়া কথা নহয়, কাৰণ মৃত্যু মৃত্যুৱে, আৰু এটা এক্সিডেণ্টত মৰা পৰিয়ালৰ যিখিনি দুৰ্গত বেদনা হয় সেইটো কথা মানুহবোৰে, যিখিনি ভুক্তভোগী তেওঁলোকেহে গম পায়, আৰু বাকী কাৰ ঘৰত এনেকুৱা ঘটনা কেতিয়া হয় ঠিক নাইকিয়া। গতিকে আমাৰ কথা হ'ল আমিবোৰে অতি সাৱধানতা ল'ব লাগিব, আৰু মাজে মাজে আমাৰ পুলিচসকলেও বা ট্ৰেন্সপৰ্টৰ এনফৰ্চমেণ্ট বিষয়াসকলেও এই আমি হুলস্থুল লগালে বিশেষকৈ অলপ দায়িত্বটো ভালকৈ পালন কৰে, অকণমান ঠাণ্ডা হ'লে বস্তুটো আকৌ হেৰি ঠাণ্ডা হৈ যায়।